প্ৰতিবাদৰ শক্তি কিমান বা গণতন্ত্ৰত প্ৰতিবাদৰ শক্তি কিমান তাৰ আজি প্ৰমাণ পোৱা গ'ল আচলতে চুবুৰীয়া বাংলাদেশত। ভয়ংকৰ প্ৰতিবাদৰ পিছত সেই বিতৰ্কিত সংৰক্ষণ ব্যৱস্থা বাতিল কৰা হৈছে বাংলাদেশত। এই পৰ্যন্ত 130 জনকৈ ছাত্ৰ ছাত্ৰীৰ মৃত্যু হৈছে আৰু ইয়াৰ পিছতে উচ্চতম ন্যায়ালয়ে বাতিল কৰি দিছে বাংলাদেশৰ সেই বিতৰ্কিত সংৰক্ষণ ব্যৱস্থা। আৰু বাংলাদেশত প্ৰমাণ পোৱা গৈছে যে প্ৰতিবাদৰ শক্তি আচলতে কিমান। বাংলাদেশৰ প্ৰতিবাদকাৰী শিক্ষাৰ্থীয়ে এক বৃহৎ জয় সাব্যস্ত কৰিছে। বাতিল হৈছে বাংলাদেশৰ বিতৰ্কিত নতুন সংৰক্ষণ ব্যৱস্থা। বাংলাদেশৰ উচ্চতম ন্যায়ালয়ৰ দ্বাৰা সংৰক্ষণক বেআইনী ঘোষণা কৰি বাতিল কৰি দিয়া হৈছে। ভয়ানক হিংসাত্মক প্ৰতিবাদ আৰম্ভ হৈছে বাংলাদেশত এই নতুন সংৰক্ষণ ব্যৱস্থাক লৈ। এই পৰ্যন্ত 131 জন ছাত্ৰৰ মৃত্যু হৈছে, 2000 গৰাকী আহত হৈছে। পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ ৰাজপথত সেনা বাহিনী নমাবলগীয়া হৈছে শ্বেখ হাসিনা চৰকাৰে। কাৰ্ফিউ সময়ত দেখা মাত্ৰকে আনকি গুলীয়াৰ নিৰ্দেশ দি দিয়া হৈছিলে। বাংলাদেশৰ মূল 26খন জিলালৈ এই ভয়ানক হিংসা বিয়পি পৰিছে। আদালতে সংৰক্ষণ বাতিল কৰি ছাত্ৰ ছাত্ৰীক শ্ৰেণীকোঠালৈ উভতিবলৈ আহ্বান জনাইছে। ৰাষ্ট্ৰসংঘই তীব্ৰ নিন্দা কৰিছে শিক্ষাৰ্থী হত্যাকাণ্ডক। 130 জন শিক্ষাৰ্থীক গুলীয়া হত্যা কৰি দিয়া হৈছিল বাংলাদেশত। প্ৰকৃতৰ মৃত্যুৰ সংখ্যা কেইবা শ হোৱাৰ আশংকা কৰা হৈছে। ইতিমধ্যে ইণ্টাৰনেট কৰ্তন কৰি দিয়া হৈছে। কিন্তু বাংলাদেশৰ এই প্ৰতিবাদকাৰীসকলে এক বৃহৎ জয় সাব্যস্ত কৰিছে। আমি প্ৰতিবাদৰ কেতবোৰ দৃশ্য আপোনালোকক দেখুৱাইছিলোঁ। ভয়ানক প্ৰতিবাদ হৈছিলে, কিন্তু প্ৰকৃত মৃত্যু হোৱা প্ৰতিবাদকাৰীৰ সংখ্যা কেইবাশ হ'ব বুলি কোৱা হৈছে, যিটো ইতিমধ্যে গোপনে ৰাখিছে বুলি কোৱা হৈছে বাংলাদেশ চৰকাৰে। যথেষ্ট সংখ্যক শিক্ষাৰ্থীক, প্ৰতিবাদকাৰী শিক্ষাৰ্থীক গুলীয়া হত্যা কৰি দিয়া হৈছে। প্ৰতিবাদে ভয়ংকৰ ৰূপ লৈছে। প্ৰায় 5টা দিন ধৰি প্ৰতিবাদে ভয়ংকৰ ৰূপ লৈছে। বিভিন্ন প্ৰান্তত প্ৰতিবাদ হৈছে। পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ ৰাজপথৰ সেনা বাহিনী নিয়োগ কৰা হৈছে। কাৰ্ফিউ সময়ত দেখা মাত্ৰকে গুলীওৱাৰ নিৰ্দেশ দিয়া হৈছে। 26খন জিলালৈ এই ভয়ানক প্ৰতিবাদ বিয়পি পৰিছে। আমাৰতো আৰু কেতবোৰ দৃশ্য আছে, আমি একাধিকক্ৰমে দৃশ্যবিলাক দেখুৱাম। এই প্ৰতিবাদ কিমান ভয়ংকৰ আছিলে আপোনালোকে অনুমান কৰিব পাৰিব। হাজাৰ হাজাৰ শিক্ষাৰ্থী, কলেজীয়া ছাত্ৰ ছাত্ৰী এই নতুন প্ৰতিবাদ ব্যৱস্থাৰ বিৰুদ্ধে ৰাজপথত নামিছিল। যান বাহন জ্বলাই ছাই কৰি দিয়া হৈছে, জেল জ্বলাই দিয়া হৈছে, কাৰাগাৰ জ্বলাই কয়দীক মুকলি কৰি লৈ যোৱা হৈছে। ৰাষ্ট্ৰসংঘই এই ঘটনাৰ তীব্ৰ নিন্দা কৰিছে। কিয় শিক্ষাৰ্থীৰ ওপৰত আপোনালোকে গুলী চলাইছে? ইপিনে শ্বেখ হাসিনা চৰকাৰে সেনা বাহিনীক দেখিলেই গুলীওৱাৰ নিৰ্দেশ দিছে, কাৰণ কাৰ্ফিউ আৰোপ কৰা হৈছে। তৎসত্ত্বেও প্ৰতিবাদ হ্ৰাস হোৱা নাই আৰু এই প্ৰতিবাদ ইমানেই ভয়ংকৰ যে সকলো দৃশ্য আমি আপোনালোকক দেখুৱাব নোৱাৰোঁ। কিন্তু ইয়াৰ পিছতেই অৱশেষত বিজয় সাব্যস্ত কৰিছে এইসকল প্ৰতিবাদকাৰীয়ে। এই ভয়ংকৰ প্ৰতিবাদৰ পিছতেই, ভয়ংকৰ হিংসাৰ পিছতেই বাংলাদেশৰ উচ্চতম ন্যায়ালয়ে, সৰ্বোচ্চ ন্যায়ালয়ে শ্বেখ হাসিনা চৰকাৰে যিখন নতুন সংৰক্ষণ ব্যৱস্থা আনিছিল সেই সংৰক্ষণ ব্যৱস্থা বাতিল কৰি দিছে, বেআইনী ঘোষণা কৰিছে। ভয়ংকৰ পৰিৱেশ। 15 বছৰ বিৰতিৰ অন্তত বাংলাদেশত এনে ভয়ংকৰ পৰিণতি দেখিবলৈ পোৱা গৈছে আৰু শ্বেখ হাসিনা কাৰ্যকালত এয়াই সৰ্ববৃহৎ প্ৰতিবাদ বুলি কোৱা হৈছে। আৰু এই প্ৰতিবাদ কালত ভাৰত বিৰোধী শ্লোগানো শুনিবলৈ পোৱা গৈছে। কিন্তু এই মুহূৰ্তত প্ৰতিবাদৰ শক্তি কিমান সেয়া প্ৰমাণ পোৱা গৈছে। প্ৰতিবাদকাৰীসকলৰ জয় হৈছে এই মুহূৰ্তত।
ইয়াৰ পূৰ্বেও আমি প্ৰতিবাদক শক্তি দেখিছিলোঁ। ভাৰততো তিনিখনকৈ কৃষি আইন পুনৰ উঠাই ল'বলৈ বাধ্য হৈছিল মোদী চৰকাৰ ভয়াৱহ প্ৰতিবাদৰ পিছতেই। আৰু বাংলাদেশতো অনুৰূপ ব্যৱস্থা দেখিবলৈ পোৱা গৈছে। অৱশ্যে 130জনকৈ ছাত্ৰই গুলী খাবলগীয়া হৈছে, মৃত্যুবৰণ কৰিবলগা হৈছে, কিন্তু অসমৰ্থিত সূত্ৰ অনুসৰি কেইবাশ ছাত্ৰ ছাত্ৰীৰ মৃত্যু হৈছে প্ৰতিবাদৰ ফলত, যি সংখ্যা গোপনে ৰাখিছে বাংলাদেশ চৰকাৰে। ফলত এতিয়া উচ্চতম ন্যায়ালয়ে হস্তক্ষেপ কৰিছে আৰু উচ্চতম ন্যায়ালয়ে এই আইনক, এই সংৰক্ষণ ব্যৱস্থাক বাতিল কৰি ছাত্ৰ ছাত্ৰীসকলক পুনৰ শ্ৰেণীকোঠালৈ উভতি যাবলৈ আহ্বান জনাইছে। প্ৰতিবাদকাৰী ওলাই আহিছে, এয়া চাওক আপোনালোকে কিমান হাজাৰ হাজাৰ প্ৰতিবাদকাৰী ওলাই আহিছে, তাৰ দৃশ্য চাওক। হাতে হাত ধৰি তেওঁলোক ওলাই আহিছে। ইয়াৰ পিছতে এই প্ৰতিবাদে হিংসাত্মক ৰূপ লয়। দোকান পোহাৰ সকলো জ্বলাই দিয়া হৈছে, আৰক্ষী বাহন জ্বলাই দিয়া হৈছে, সেনাবাহিনীৰ বাহন জ্বলাই দিয়া হৈছে, এটা কাৰাগাৰত জ্বলাই দিয়া হৈছে, কাৰাগাৰত অগ্নিসংযোগ কৰি বহু কয়দীক মোকলাই লৈ যোৱা হৈছে। এনেধৰণে পৰিস্থিতি ভয়ানক, 26খন জিলালৈ বিয়পি পৰিছে বাংলাদেশৰ এতিয়া এই প্ৰতিবাদে। এই প্ৰতিবাদ নিয়ন্ত্ৰণৰ বাহিৰলৈ গৈছে, সেনাবাহিনী নিয়োগ কৰা হৈছে বাংলাদেশৰ আলিয়ে গলিয়ে। এতিয়া সেনাবাহিনীয়ে ফ্লেগ মাৰ্চ কৰিছে, দেখা মাত্ৰকে কাৰ্ফিউ সময়ত গুলোৱাৰ নিৰ্দেশ দিয়া হৈছে। ইয়াৰ পিছতে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ উচ্চতম ন্যায়ালয়ে হস্তক্ষেপ কৰিবলগা হৈছে, আৰু সেই সংৰক্ষণ ব্যৱস্থা, যি নতুন সংৰক্ষণ ব্যৱস্থা প্ৰৱৰ্তন কৰিছিল, সেয়া বাতিল কৰি পুৰণি সংৰক্ষণ ব্যৱস্থা বাহাল ৰখাৰ কথা ঘোষণা কৰিছে। আৰু উচ্চতম ন্যায়ালয়ৰ ফালৰ পৰা আহ্বান জনোৱা হৈছে শিক্ষাৰ্থীসকলক যে আপোনালোকে এতিয়া শ্ৰেণীকোঠালৈ পুনৰ উভতি যাওক আৰু প্ৰতিবাদ আপোনালোকে বন্ধ কৰক। কিন্তু কেনে পৰিৱেশৰ সৃষ্টি হৈছে বাংলাদেশত, সেয়া আমি আপোনালোকক দেখুৱাইছোঁ। আৰু প্ৰতিবাদৰ শক্তি কিমান, সেয়া পুনৰবাৰ প্ৰমাণিত হৈছে।